তো হেল্ল' ষ্টুডেণ্ট, তো ফাইনালি চি ডাবলিৰ এপ্লিকেশ্যন প্ৰচেছখন অ'পেন কৰি দিছে। তো যিসকল ষ্টুডেণ্টে আসাম ছায়েন্স এণ্ড টেকন'লজিৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত চি ডাবলি 2021 ফৰ্ম ফিল আপ কৰিম বুলি ভাবি আছিল, তেওঁলোকৰ বাবে বহুত ভাল খবৰ। অসমত যিকোনো ইঞ্জিনিয়াৰিং কলেজত তেওঁলোকক কৰিব পাৰিব আৰু সেইটো পৰাৰ কাৰণে এটা এক্সাম দিব লাগে চি ডাবলি। এই চি ডাবলিটি এক্সামৰ কাৰণে ফৰ্ম ফিল আপ কৰিব লাগে। এইটো ফৰ্ম ফিল আপ আমাৰ আৰম্ভ কৰি দিছে। তো যিসকল ষ্টুডেণ্টে ফৰ্ম ফিল আপ কৰিম বুলি ভাবি আছিল তেওঁলোকৰ কাৰণে অ'পেন হৈ গৈছে, তেওঁলোকে কৰিব পাৰিব। আৰু যদি আৰু এইটো ভিডিঅ'ত আমি ফৰ্ম ফিল আপ কেনেকৈ কৰিব লাগে, কি কি ষ্টেপ বাই ষ্টেপ দেখুৱাই থাকিম। যদি ভিডিঅ'টো ভাল লাগে চেনেলখন ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট আমি যিকোনো আপডেট এইটো চেনেলত দি থাকিম। তো ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো চি ডাবলিত এপ্লাই কৰিবৰ কাৰণে ইয়াতে শ্ব' কৰিব এটা আসাম ছায়েন্স এণ্ড টেকন'লজি ৱেবছাইটত যাব লাগিব, চুমুকে ASTU.ac.inত। আৰু ডিছক্ৰিপশ্যনত আমি লিংকটো দিম, ডাইৰেক্ট যাই কিনে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে আহিছে চি ডাব্লিউ নটিফিকেশ্যন আছে, নটিফিকেশ্যনটো ডাউনলোড কৰিব। আমি নটিফিকেশ্যনটো চাইছিলোঁ, এইটো নাচাব যে আজি ডাইৰেক্ট ফৰ্ম ফিল আপ কৰিম। ফৰ্ম ফিল আপ কৰাৰ কাৰণে ইয়াতে গ্ৰীণ কালাৰ বুলি এটা দিয়া আছে, নিউ চি ডাব্লিউ 2021 অনলাইন ফৰ্ম ফিল আপ, ইয়াতে ক্লিক কৰিব লাগিব। তো ইয়াতে ক্লিক কৰিলোঁ মই। তো ক্লিক কৰাৰ পাছত তো ইয়াতে এনেকুৱা আহিব, আসাম ছায়েন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটি, আসাম ছায়েন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটি আণ্ডাৰত চি ডাবলি টু কণ্টেক্ট কৰে। তো কম আসাম ছায়েন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটি চাই লওক, তাতে কম্বাইন এণ্ট্ৰেন্স এক্সামিনেশ্যন বিটেক প্ৰগ্ৰাম ইন দ্য ষ্টেট অফ আসাম চি ডাবলি। তো ইয়াতে এপ্লাই কৰিবলৈ হ'লে আগতে ইয়াতে ৰেজিষ্টাৰ নাওত ক্লিক কৰিব লাগিব। তো মই এতিয়া ৰেজিষ্টাৰ নাওত ক্লিক কৰিলোঁ। তো ক্লিক কৰাৰ পিছত ইয়াতে কেণ্ডিডেট নেম, মোবাইল নম্বৰ, ইমেইল, পাছৱৰ্ড এইবিলাক দিব লাগিব। তাৰপিছতে ৰেজিষ্ট্ৰেশ্যন হ'ব। এইবিলাক দিয়াৰ পিছত ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব। তো আমি নামটো বহাই দি আছোঁ। তো এইবিলাক ক্লিক কৰাৰ পিছত ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰাৰ পিছত এনেকুৱা আহিব। তো ওপৰত এপ্লিকেশ্যন নাম্বাৰটো আছে, তো লগ ইন কৰাৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন নাম্বাৰখন নোট বহীত টুকি ল'ব যাতে লগ ইন কৰিবলৈ অসুবিধা নহয়। মই মোৰ টোকন নাম্বাৰখন, এপ্লিকেশ্যন নাম্বাৰখন কপি কৰি লওঁ। তো মই কপি কৰি ল'লোঁ, অ'কে ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত ইয়াতে লগ ইনত ক্লিক কৰিব লাগিব। ৰিচেপ্ট মাৰি ল'লোঁ, অলৰেডি ৰিচেপ্ট মাৰোঁতে লগে লগে মোৰ এপ্লিকেশ্যন আৰু পাছৰ মই ইয়াতে লগ ইন মাৰিম। এতিয়া মোৰ লগ ইনখন হৈ যাব, অ'কে মাৰিলোঁ। তো লগ ইন কৰাৰ পিছত এনেকুৱা অপশ্যন আহিব, হোম পেজ চাওক। ইয়াতে হোম পেজ আছে, হাই বুলি লিখা আহিব, যাৰ নামত এপ্লাই কৰিব। এপ্লিকেশ্যন নাম্বাৰটো শ্ব' কৰি, এপ্লিকেশ্যন নাম্বাৰটো শ্ব' কৰিব, নিজৰ নামটো শ্ব' কৰিব, তাৰপিছত ইমেইল, মোবাইল নাম্বাৰ, এইবিলাক সকলো শ্ব' কৰিব। আৰু পে'মেণ্ট ষ্টেটাছ পেণ্ডিং বুলি দেখাব, আৰু পে'মেণ্ট ষ্টেটাছ উইল বি ছাকচেছফুল আফটাৰ 1 or 2 days। এইটো পে'মেণ্ট কৰাৰ পিছত 1-2 দিন পিছতহে ছাকচেছফুল হয়, আপোনালোকে লগ ইন কৰি আকৌ চাব পাৰিব। তো পিছত ইয়াতে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব লাগিব, মেইন ফৰ্ম আহিব তাৰপিছত। তো ইয়াতে বহুতো দিয়া আছে, ফটো কেনে কিমান কে বি কৰিব লাগিব, ছিগনেচাৰ কিমান কে বি কৰিব লাগিব, ফটো লেছ দেন ফটোগ্ৰাফ ষ্টুডেণ্ট মেক্সিমাম 30 KB, মেক্সিমাম 30 KB হ'ব লাগিব, ছিগনেচাৰটো 20 KB হ'ব লাগিব, চ'ড বি 20 KB, ছিগনেচাৰটো 30-15 KB মেক্সিমাম। আৰু ছিগনেচাৰ শ্বুড বি এডাৰ JPEG অৰ JPEG ফৰ্মেটত হ'ব লাগিব। তো আপোনালোকে যদি এইটো ফৰ্মেট কৰিব নোৱাৰে তেনেহ'লে মোক কমেণ্ট বক্সত ক'ব, মই কেনেকৈ JPEG আৰু KB কেনেকৈ কৰিব লাগে মই কৰিম। তো এতিয়া মই এইবিলাক দিয়া আছে, এপ্লিকেশ্যন দিছে, নেক্সট পে'মেণ্ট, পে'মেণ্ট কৰি লগ ইন কৰিব দিছে। তো পিছত ইয়াতে নেক্সট ক্লিক কৰিব। তো নেক্সটত ক্লিক কৰাৰ পিছত যিখন মেইন ফৰ্ম, সেইখন মেইন ফৰ্মখন আহি যাব। তো মেইন ফৰ্মত, ফৰ্মত আহিছে প্ৰগ্ৰাম, প্ৰথমে প্ৰগ্ৰাম বিটেক, প্ৰগ্ৰামখন হ'ব বিটেক। ইয়াতে যিটো প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰা হৈছিল নামটো শ্ব' কৰিব, তাৰপিছত ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, এইবিলাক শ্ব' কৰিব। এইবিলাক দিয়াৰ পিছতহে আপোনালোকে নেক্সট ষ্টেপত, যিবিলাক দিয়া আছে আপোনালোকে দিয়াৰ পিছতে নেক্সট ষ্টেপত হ'ব এইটো পে'মেণ্ট, ফটো আৰু ছিগনেচাৰ আপলোড। তো ইয়াতে ফটো আৰু ছিগনেচাৰ আপলোড দিব লাগিব। ইয়াতে ফটোৰ ইন্ট্ৰডাকশ্যন আৰু ছিগনেচাৰ ইন্ট্ৰডাকশ্যন আছে,
size of photograph must be less than 35 KB. Photo to 35 KB হ'ব লাগিব আৰু signature to 30 KB হ'ব লাগিব. তো আপোনালোকে যদি এটো কৰিব নোৱাৰে মই আপোনালোকে ভিডিঅ'ৰ কমেণ্ট কৰিব কেনেকৈ কৰিব লাগে, মই আৰু নেক্সট এটা ভিডিঅ' বনাম। তো ফটো আৰু ছিগনেচাৰ আপলোড দিয়াৰ পিছত ছাবমিটত ক্লিক কৰিব লাগিব। তো ছাবমিটত ক্লিক কৰাৰ পিছত 750 এটা পে' কৰিব লাগিব। সেইটো পে' কৰাৰ পিছতে আপোনালোকৰ প্ৰচেছখন ছাকচেছফুল হ'ল আৰু একৰ পৰা দুই দিন পিছত আকৌ লগইন কৰি আপোনালোকে চাব লাগিব যে পে'মেণ্টখন ছাকচেছ হৈছে না নাই। তো এয়াই আছিল ভিডিঅ'ত ক'ব লগা কথা। যদি ভিডিঅ'টো ভাল লাগে ছাবস্ক্ৰাইব এটা কৰি দিব আৰু নেক্সটত ভাল ভাল ভিডিঅ' মই আপলোড কৰি থাকিম। তো থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ'।